Satu-satu. Boleh biar mana? সত্ৰ পথাৰত আজি আমি কাতি বিহু উপলক্ষে আমাৰ সমূহ কৰ্মকৰ্তাসকল যিমান আমাৰ সকলো ৰাইজ মিলি আহিছোঁ। আমি যোৱাবাৰো আহিছিলোঁ ইয়ালৈ, এইবাৰো বেছি ভাল লাগিছে। আমি আহিছোঁ, এই যে এটা প্ৰবাদ আছে যে কাতি বিহুৰ দিনাখন দুপৰীয়া সকলোৱে ৰবাব টেঙা এনেকৈ একেলগে মিলি পেলাই খায়, আৰু ৰবাব টেঙা মিলি খোৱাটোৰ এটা উদ্দেশ্যও আছে যে ইয়াৰ যিখিনি বাকলি এটা মানে বৈজ্ঞানিকসন্মত ৰিজনো আছে যে যিটো বাকলিখিনি আমি পথাৰত যদি পেলাই দিওঁ, তেতিয়াহ'লে সেই যিখিনি এতিয়া এই সময়ত বৰ্তমান পথাৰবিলাকত বহুত কীট পতংগ হৈ পেলাই শস্যবোৰ অনিষ্ট কৰে, আৰু বাকলিৰ পৰা মানে শস্য কীট পতংগবোৰ মৰি যায়। আৰু অলপ পিছত আমি অকণমান সন্ধিয়া হোৱাৰ লগে লগে বন্তি প্ৰজ্বলন কৰিম, মানে কৃষিয়ে নদন বদন হৈ যাওক, আমাৰ শস্য শ্যামলা হৈ যাওক পথাৰখিনি। আৰু অলপ পিছত আমি বন্তি প্ৰদান কৰিম উন্নয়নৰ কাৰণে, ৰাইজৰ যাতে খুব ভাল দিন আহে তাৰ কাৰণে আমি বন্তি প্ৰদান কৰিম। আৰু আমি মানে এই দিনটোত যোৱাবাৰৰ পৰা আমি কৈছোঁ খুব ভাল লাগে, এনেও এটা সকলোৱে মিলি আমি সকলো যুৱক যুৱতী বা ছিনিয়ৰ মানুহখিনিও মিলি যেতিয়া আমি এই ৰবাব টেঙাখিনি খাওঁ, নিজৰে একতা এটা আহি যায় আমাৰ সকলোৰে মাজত, একেলগে ৰবাব টেঙা খাওঁ একতা এটা আহি যায়, আমাৰ খুব ভাল লাগে এইটো দিন। আৰু সেইকাৰণে আজি আমি মই আজি গুৱাহাটীত আছিলোঁ, তথাপিতো আজি এই উৎসৱটো পালন কৰিবৰ কাৰণে মই ইয়ালৈ আহি গ'লোঁ।